পুনৰবাৰ স্বাগতম জনাইছোঁ ডিজিটেল হয় ইউটিউব চেনেলটোলৈ। মই যে কথা পাতিম, আপোনালোকে যদি নিজৰ মোবাইল বা কম্পিউটাৰৰ সহায়ত নিজৰ ঘৰতে বহি আপোনালোকে আধাৰ কাৰ্ডখন আপডেট দিছিলে, যিহেতু লাৰ্ণাৰ লাইচেঞ্চ এপ্লাই কৰাৰ সময়ত প্ৰব্লেমবিলাক হৈ আছিল, তো সেইকাৰণে যদি আপোনালোকে আপডেট দিছিলে আধাৰ কাৰ্ডৰ নতুন যিটো পৰ্টেল আছে, তো সেই পৰ্টেলত গৈ যদি আপোনালোকে আপডেট দিছিলে, তো আপোনালোকে আপডেট যিহেতু দিছিলে, তো আপোনাৰ সেই আধাৰ কাৰ্ডখন আপডেট হ'লনে নাই কেনেকৈ চাব সম্পূৰ্ণ প্ৰচেছটো মই এইটো ভিডিঅ'ৰ জৰিয়তে আপোনালোকক দেখুৱাই দিম। ভিডিঅ'টি আৰম্ভ কৰাৰ আগতে মই আপোনালোকক এটা ৰিকুৱেষ্ট কৰিব খোজোঁ, যদিহে মোৰ চেনেলটোলৈ আপোনালোক প্ৰথমবাৰৰ বাবে আহিছে তেতিয়াহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰি অল নটিফিকেশ্যন অলটো দপাই দিব। তেন্তে বলক মই দেৰি নকৰে ভিডিঅ'টি আৰম্ভ কৰোঁ। পোন প্ৰথমে গুগল ব্ৰাউজাৰটো অ'পেন কৰি দিলোঁ, দি মই UIDAI বুলি টাইপ কৰিলোঁ, চাৰ্চ কৰি দিলোঁ, দিয়াৰ লগে লগে এনেকৈ হৈ গ'ল। তো প্ৰথমতে যিটো লিংক দেখিছে, তো আপোনালোকে UIDAI এই অপশ্যনটোত ক্লিক কৰি দিব। তো ক্লিক কৰি দিয়াৰ লগে লগে ইয়াতে আপোনালোকে দেখিছে মাই আধাৰ, তো মাই আধাৰত আহি আপোনালোকে ইয়াতে দেখিছে আপডেট ডেম'গ্ৰাফিক ডাটা, এই অপশ্যনটোত ক্লিক কৰি আপোনালোকে অ'কেত ক্লিক কৰি দিব। দিয়াৰ লগে লগে যিটো নতুন পৰ্টেল লঞ্চ হৈছে সেই নতুন পৰ্টেলটো আপোনালোকৰ মোবাইল বা কম্পিউটাৰ স্ক্ৰীণত অ'পেন হৈ যাব, তো আপোনালোকে লগ ইন অপশ্যনটোত ক্লিক কৰি দিব। দিয়াৰ পিছত ইয়াতে আপোনালোকে দেখিছে এণ্টাৰ আধাৰ নাম্বাৰ আৰু এণ্টাৰ এভভ কেপচা, তো আপোনালোকে আধাৰ নাম্বাৰটো ইয়াতে বহুৱাই দিব লাগিব আৰু আপোনালোকে কেপচাটো যেনেকৈ দিয়া আছে সেনেকৈ বহুৱাই দিব লাগিব। দিয়াৰ পিছত আপোনাৰ যিটো মানে কি আধাৰ কাৰ্ডৰ লগত মোবাইল নাম্বাৰ লিংক হৈ আছে সেই মোবাইল নাম্বাৰটোত আপোনাৰ এটা OTP আহিব, চেণ্ড OTP ক্লিক কৰি দিয়াৰ লগে লগে। তাৰপিছত OTPটো আহি যোৱাৰ পিছত আপোনালোকে OTPটো বহুৱাই দিব। তো মই OTPটো বহুৱাই দিলোঁ, গোটেইখিনি এনেকৈ বহুৱাই দিলোঁ। দিয়াৰ পিছত মোৰ OTPটো আহি গ'ল, যিহেতু তো মই OTPটো বহুৱাই দিলোঁ। বহুৱাই দি মই লগ ইনত ক্লিক কৰি দিলোঁ। লগ ইনত ক্লিক কৰি দিয়াৰ লগে লগে নতুনকৈ এখন পেজ অ'পেন হ'ল। তো ইয়াতে বিভিন্ন অপশ্যন দেখা পাইছে, তো মই আগতে আপোনালোকক অলৰেডি ভিডিঅ' এটা দেখাই দিছোঁ আপডেট কেনেকৈ কৰে আধাৰ কাৰ্ডখন আপডেট। আধাৰ অনলাইনত গৈ আপোনালোকক আপডেট কৰিব দিছিলোঁ, তো মই আপডেট কৰিছিলোঁ যিহেতু মই আপোনালোক যিহেতু নতুন পৰ্টেল লঞ্চ হৈছে আধাৰ কাৰ্ডৰ এই নতুন পৰ্টেলৰ, এই নতুন পৰ্টেলত আপোনালোকে আপডেট দিয়াৰ পিছত কেনেকৈ চেক কৰিব মই আজি দেখাই দি আছোঁ। তো আপোনালোকে ওপৰৰ অপশ্যনটোত মই ক্লিক কৰি দিয়াৰ পিছত ইয়াতে আপোনালোকে আধাৰ কাৰ্ডখন দেখিছে। তাৰপিছত ইয়াতে আপোনালোকক ফ্লিপ আধাৰ কাৰ্ড আপোনালোকে ক্লিক কৰি দিয়ে, ফ্লিপ আধাৰ কাৰ্ডত ক্লিক কৰি দিলে আপোনালোক বেক চাইডটো আহি যাব আপোনাৰ আধাৰ কাৰ্ডখনৰ। তো আপোনালোকে ইয়াতে স্ক্ৰল ডাউন কৰি দিব। দিয়াৰ পিছত ইয়াতে আপোনালোকে দেখিছে, তো মই যিহেতু আপডেট দিছিলোঁ ইয়াতে আপোনালোকে দেখিছে ভেৰিফিকেশ্যন ষ্টেজ, তো মই ভেৰিফিকেশ্যন ষ্টেজ অপশ্যনটোত ক্লিক কৰি দিলোঁ। দিয়াৰ পিছত ইয়াতে আপোনালোকে দেখিছে ড্ৰাফ্ট ষ্টেজ, পে'মেণ্ট ষ্টেজ, ভেৰিফিকেশ্যন ষ্টেজ, মানে কি পাঁচটা ষ্টেজ আছে, মানে কি তিনিটা ষ্টেজ মোৰ কমপ্লিট হৈছে, ভেৰিফিকেশ্যন ষ্টেজত আছে এতিয়ালৈকে। তাৰপিছত দুই এদিন পিছত মানে কি ভেলিডেশ্যন ষ্টেজ পাব, তাৰপিছত কমপ্লিট হৈ যাব, মানে কি তিনিদিন চাৰিদিন লাগে। তাৰপিছত আপোনাৰ আপুনি যি আধাৰ কাৰ্ডখন আপডেট দিছে নিজৰ মোবাইল বা কম্পিউটাৰ সহায়ত, তো মিনিমাম তিনি চাৰিদিনত হৈ যায় আপডেটটো। তো সেইকাৰণে ইয়াতে এনেকৈ দেখাইছে, তো আপোনালোকে এনেকৈ নিজৰ মোবাইলৰ সহায়তে ষ্টেটাছটো চেক কৰি চাব পাৰিব আপোনাৰ আধাৰ কাৰ্ডখন আপডেট হ'লনে নাই। তো মই ভিডিঅ'টিৰ জৰিয়তে আপোনালোক দেখুৱাই দিলোঁ, আৰু যদিহে গোটেইখিনি শেষ হৈ যায় ইয়াতে কমপ্লিট অপশ্যনটোলৈ আহি যাব। তো মই ভিডিঅ'টিৰ জৰিয়তে আপোনালোক দেখুৱাই দিলোঁ আপোনালোকে নতুন পৰ্টেলৰ জৰিয়তে আপোনালোকে আধাৰ কাৰ্ডখন আপোনালোকে আপডেট হৈছে নে নাই চেক কৰি চাওক। আজিলৈ ভিডিঅ'টো এইখিনি আছিল, যদি ভিডিঅ'টো ভাল লাগে লাইক কৰক, শ্বেয়াৰ কৰক আৰু ছাবস্ক্ৰাইব কৰক। ধন্যবাদ।